বর্তমান আমার লগত আছে এগৰাকী বিশিষ্ট সাহিত্যিক ইএসএ দর্জে ঠংসি স্যার। প্রথমে আমি অসম লাইভ 24 আপনাক স্বাগতম জানাইছো। যেহেতু সাহিত্য সভার নির্বাচন সমাগত আর আপনি সভাপতি দূরত আছে আর দুজন আছে, গতি অসমবাসী রাইজর সহযোগিতা কেন পাইছে? অসমবাসী রাইজর সহযোগিতা সঁহারি মই বহুত ভাল পাইছো, কারণ অসমৰ রাইজে ইমান বছরপরা দাবি জনায় আহিছে, দাবীৰ প্ৰতি, ৰাইজৰ দাবীৰ প্ৰতি সঁহাৰি জনাইহে মই এইবাৰ অসম সাহিত্য সভাৰ সভাপতি পদৰ কাৰণে প্ৰতিদ্বন্দ্বিতাত নামিছোঁ। তেওঁলোকৰ আদেশ অনুসৰিহে ক'ব পাৰি। স্যার, আমি আশা করছো যে সামাজিক মাধ্যমতো বহুলভাবে চর্চিত হয়ে আছে এই সমগ্র বিষয়টো, নিশ্চয়কে আমি আপনি সাহিত্য সভার সভাপতি নির্বাচনে জয়ী হওয়াটো বিচাৰিছো। যদি কেনেবাকৈ স্যার আপনি পরাজয় হয়, তেতিয়াহলে অসম আর অরুণাচলের মাজত অশুভ বতরা যাব বলে আপনি ভাবেন? অশুভ বতরা হয়তো কিছু যাব পারে, মই সঠিকভাবে কব নোৱাৰো, কিন্তু তেনেকা তারপর সম্বন্ধ আকো ভালদরে সদায় সুমধুর হয়ে থাকিব। মোৰ কাৰণে যে এটা অশুভ বাতৰি যাব লাগে সেইটো মই এইটো আশা নকৰোঁ। এইটো বিভিন্ন সময়ত অসম সাহিত্য সভাৰ সভাপতিগৰাকী দেখিবলৈ পোৱা যায় প্ৰধান সম্পাদকগৰাকীৰ দ্বাৰা পৰিচালিত হয়, যদি এক কোৱা হয় প্ৰধান সম্পাদকৰ হাতৰ পুতলাৰ দৰে হৈ থাকে। গতিকে আপুনি ছাৰ যদি জয় হয়, সভাপতি আসন অলংকৃত কৰে, তেতিয়াহ'লে আপুনি সেইখিনি দৃঢ়তাৰে বা আপুনি আগবাঢ়িব লাগিব? নিশ্চয়কৈ চাওক, সংবিধান মতে যাক যি ধৰণে এইটো পাৱাৰ দিয়া হৈছে, যাক যি ধৰণে কাম কৰিবলৈ কোৱা হৈছে, সেইমতে কাম কৰিবই লাগিব। সাধাৰণ সম্পাদক জনে সকলো ক্ষেত্ৰত তেওঁহে কিবা এটা সিদ্ধান্ত ল'ব, তেওঁৰ কথামতে সভাপতি উঠা বহা কৰিব লাগে, সেইটো তেনেকুৱা কোনো কিবা নাই। আৰু আমি অফিচত কাম কৰি আহিছোঁ ইমান বছৰে, মোৰ 37 বছৰৰ অভিজ্ঞতা আছে, মুৰব্বী হিচাপে বহুত অনুষ্ঠানৰ মুৰব্বী হিচাপে বহিছোঁ, সিদ্ধান্ত সদায় ভাবি এইটো ডিছকাশ্যন কৰি এইটো আলোচনা কৰি বিলোচনা কৰি কি কোনটো ইছ্যুত মানে কোনটো কামত কি ধৰণৰ এইটো ডিচিশ্যন ল'ব লাগে, সেইটো ডিচিশ্যন সেইমতে লোৱা হয়। এইটো নহয় যে সব এইটো সম্পাদকে এটা ডিচিশ্যন ল'ব আৰু সভাপতিয়ে চকুমুদি হাঁ কৰি দিব, সেইটো কথা নহয়। সভাপতিৰ নিজস্ব মত থাকিব, সভাপতি যদি বিচাৰে এইটো সাধাৰণ সম্পাদকৰ যি সিদ্ধান্ত সেইটো সলনি কৰিব পাৰে। স্যার, বিভিন্ন সময়ত অসম আৰু অৰুণাচলৰ মাজত সীমা বিবাদৰ সংঘাত দেখিবলৈ পোৱা যায়, এই সমগ্ৰ বিষয়বোৰত আপুনি সাহসেৰে নিশ্চয়কৈ স্যার পদক্ষেপ গ্ৰহণ কৰিব লাগিব? এইটো এটা ৰাজনৈতিক বিষয়, এইটো ৰাজনৈতিক বিষয়ত মই এতিয়া একো কথা কোৱাটো উচিত নহয়, কাৰণ এতিয়া অসম অৰুণাচলৰ মাজত সীমা বিবাদ সমস্যা সমাধানৰ কাৰণে আলোচনা বিলোচনা চলি আছে। এইটো সময়ত মই এজন ব্যক্তিগত মানুহ হিচাপে কিবা মাত মতাটো উচিত নহয়। এটা দুই চৰকাৰ আছে, দুই চৰকাৰে যি ধৰণে আগবাঢ়িছে কামত, দুই সেইমতে আগবাঢ়িবলৈ দিয়ক। সমস্যাটো সমাধান হোৱাটো আপুনি বিচাৰে? সমস্যা সমাধান হোৱাটো বিচাৰোঁ আৰু সমস্যা সমাধান হ'বই এইবাৰ। স্যার, 2013 চনত আপোনাৰ অৰুণাচলত এক বঁটা গ্ৰহণ কৰিবলৈ যাওঁতে জাতীয় সংগীতটো, অসমৰ জাতীয় সংগীতটো গাবলৈ দিয়া হোৱা নাছিলে, এই বিষয়ত আপুনি কি? সেইটো এজন বিশিষ্ট ব্যক্তিয়ে মোৰ ওপৰত এইটো এলিগেশ্যন আনিছিলে, মই ফেচবুক যোগে তাৰ এইটো উত্তৰ দি দিছোঁ, কাৰণ সেইদিনা যি যি হৈছিলে মোৰ ডায়েৰীত লিপিবদ্ধ আছিল আৰু মই মোৰ ডায়েৰীৰ পাত তাত দি দিছোঁ। তাত স্পষ্টকৈ লিখা আছে আমি সমাৱেশস্থলত গৈছিলোঁ, অসম সাহিত্য সভাৰ সভাপতি, মই অৰুণাচল প্ৰদেশ লিটাৰী ছচাইটিৰ সভাপতি, আমি একেলগে ইটানগৰৰ পৰা নাহৰলগনলৈ গৈছিলোঁ, সমাৱেশস্থলীত আমি পুষ্প অৰ্পণ কৰি শ্ৰদ্ধাঞ্জলি জনোৱা হৈছিল। তাৰপিছত অসম সাহিত্য সভাৰ যিটো পতাকা অসম সাহিত্য সভাৰ সভাপতি তেখেতে উত্তোলন কৰিছিল, মই অৰুণাচল প্ৰদেশ লিটাৰী ছচাইটিৰ সভা উত্তোলন কৰিছিল, আৰু সভা আৰম্ভ হৈছে চিৰ চেনেহী মোৰ ভাজননী সংগীতৰ দ্বাৰা। গতিকে এই যে এলিগেশ্যন, সেই এলিগেশ্যনটো মোৰ ওপৰত যাতে মোৰ বদনাম হয়, অসমীয়া মানুহৰ মাজত মোৰ যাতে সেই প্ৰতিপন্ন হয়, সেইটো কাৰণে কিবা এটা উদ্দেশ্য প্ৰণোদিত হৈ তেখেতে দিছিলে।
তার খণ্ডন মই কৰিছোঁ। স্যার যেহেতু যদি আপনি অসম সাহিত্য সভার এই নির্বাচনে জয় হয়ে সাহিত্য সভার আসন অলঙ্কিত করে আপনি যেহেতু অসমবাসী রাইজে আপনার নিশ্চয় কাখরপরা বিচারিব স্যার আপনি অরুণাচলত গিয়ে কিন্তু অসমতে স্থায়ীভাবে থাকিব লাগিব। মই কত আছো? মই ইটানগরত আছো। ইটানগরপরা অরুণা এইটো অসমর মানে এইটো অসম কিমান দূর আছে অসমৰ লগালগি হৈ আছো আর গুৱাহাটীত মই থাকিমে যোরহাটত মই থাকিমে কামর কারণে তো মই থাকিবই লাগিব যদি হে যদি নির্বাচিত হয় মই সদায় অসমৰ কাষত আছো। এটা এটা যদিও মই অসম সাহিত্য সভার সভাপতি নহয় বা কিবা নহয় মই সদায় অসমৰ কাষত আছো অসমৰ মানুহৰ কাষত আছে আর ইটানগরতো অসমীয়া মানুহ ভর্তি হৈ আছে মই তেওঁলোকৰ লগতে আছো গতি অসমীয়া অসমৰ মানুহে মোক যে নাপাব সেই কথাটো এটা অমূলক চিন্তা বলে মই ভাবো। স্যার মোৰ শেষ প্রশ্ন, অসম সাহিত্য সভা বিভিন্ন সময়ত কিন্তু বিভিন্ন বিতর্কর মাজত যোৱা দেখিবলৈ পোৱা যায়, এই সমূহ আপুনি স্যার দৃঢ়তাৰে কেনেকে আগবঢ়াই লৈ যাব? বিতর্কর ভিতর কেনেকৈ সোমাব সেইটো সেইটো আসলতে বিতর্ক কোনে সৃষ্টি করে বর্ক বহু ক্ষেত্রে অসম সাহিত্য সভায় বিতর্ক সৃষ্টি নকরে, বিতর্ক সৃষ্টি করা হয় আর বহু ক্ষেত্রে হব পাৰে কিছুমান এইটো মানুহৰ কাৰণে কিছুমান বিতর্ক সৃষ্টি হৈ যায়। অসম সাহিত্য সভা মই ভাবো বিতর্কর ঊর্ধ্বত, বিতর্কর ঊর্ধ্বত থাকিবৰ কাৰণে আমি সদায় যত্ন কৰিব লাগিব, বিতর্ক সৃষ্টি যাতে নহয় সেইটো বিতর্কৰ পৰা এৰাই চলিবৰ কাৰণে অসম সাহিত্য সভায় সদায় যত্নপর হব লাগিব। ধন্যবাদ জ্ঞাপন করছো অসম লাইভ 24 ইমানখিনি সময় দিয়ার ভাবে। এনে ধরনের আসলে বিশিষ্ট সাহিত্যিক ইয়সে দর্জে সংজি স্যারে অসম লাইভ 24 আগত যথেষ্ট গুরুত্বপূর্ণ মন্তব্য আগবাল।